Hello friends, welcome to my YouTube channel. আপোনালোক সকলোৱে কেনেকুৱা আছে? নিশ্চয় ভালে আছে। তেতিয়ালে ফ্ৰেন্ডছ মই আজি বনাম কেঁচা কলৰ এখন কাৰি আৰু যিসকলে কেঁচা কল খাই ভাল নাপায় তেওঁলোকে যদি এনে ধৰণে এবাৰ কেঁচা কল বনাই খায় তেতিয়ালে কেঁচা কল খাবলৈ নিশ্চয় ভাল পোৱা হ'ব। তেতিয়ালে ফ্ৰেন্ডছ দেৰি নকৰাকৈ ভিডিওটো আৰম্ভ কৰোঁ আৰু ভিডিওটো আৰম্ভ কৰাৰ আগতে প্লিজ ফ্ৰেন্ডছ মোৰ চেনেলটো সাবস্ক্ৰাইব আৰু ভিডিওটো লাইক কৰিব। তেতিয়া হওক ভিডিওটো আৰম্ভ কৰোঁ। মই সবচে প্ৰথমতে লৈছো কেঁচা কল 3টা। মছলাৰ ভিতৰত লৈছো মই কলা বেহৰ 2 চামুচ আৰু লৈছো ধনিয়াৰ গুটি 1 চামুচ আৰু এইখিনি মই ভিজাই থৈছিলো এতিয়া মই পিছি লম। গোটা জিৰা লৈছো মই 1 চামুচ। এয়া লৈছো মই নহৰু বেছি কৰি লৈছো। এয়া লৈছো পিয়াজ এটা ডাঙৰ সাজৰ কাটিছো আৰু ইয়াত মই জলকীয়াও লৈছো এইটা মই পিছিব দিম। এয়া মই কেঁচা কলখিনি এতিয়া বাকলিখিনি চেলাই আছো। মই কেঁচা কলখিনি এনে ধৰণে কাটি লম, লম্বা সাইজত কাটি লম। এয়া দেখিছে ফ্ৰেন্ডছ এনে ধৰণে কাটি লৈছো। এতিয়া দিম মই 1/2 চামুচ হালধিৰ গুড়ি, এয়া দিম মই 1/2 চামুচ ৰেড চিলি পাউডাৰ, এয়া দিম মই 1/2 চামুচ সৰিয়হ বটা, এয়া দিম মই 1/2 চামুচ আদা নহৰু বটা, এয়া দিম মই 1/2 চামুচ জিৰা বটা আৰু 1/2 চামুচ দিম গৰম মছলা আৰু অকমান সৰিয়হৰ তেল দিম। এয়া দিম মই 1/2 চামুচ ধনিয়াৰ গুড়ি আৰু দিম মই অকমান নিমখ। এতিয়া কেঁচা কলখিনি মছলাৰ সৈতে মই মিক্স কৰি সানি লম। এয়া দেখিছে ফ্ৰেন্ডছ মই ধুনীয়াকৈ সানি আছো। এতিয়া কেৰাহীটো গৰম হৈছে আৰু ইয়াত মই কিছু পৰিমাণে সৰিয়হৰ তেল দিম। সৰিয়হৰ তেলেদি বনালে খাবলৈ আৰু টেষ্টি লাগে। এয়া তেলখিনি গৰম হৈছে এতিয়া মই কলৰ পিচখিনি ভাজিব দিম। মাছ ভজাৰ নিচিনাকৈ ভাজি থাকিম। দেখিছে কেঁচা কলখিনি ভাজি আছো মই লো টু মিডিয়াম ফ্লেমত। মই এতিয়া কলখিনি উলটাই দিছো। দেখিছে আমাৰ কলখিনি ভজা হৈছে। দেখিছে ব্ৰাউন কালাৰ হৈছে ধুনীয়াকৈ। এতিয়া মই নমাই লম। দেখিছে নমাই আছো। আমাৰ গোটেই কলখিনি ভজা হৈছে এতিয়া মই নমাই লৈছো। মই সেই কড়াইটোৱে বহালো আৰু ৰৈ যোৱা তেলখিনিৰ সৈতে মই আলুখিনি ভাজিব দিম। আলুখিনি মই অলপ ডাঙৰ সাইজত কাটিছো, এনেদৰে লম্বা সাইজত কাটিছো। দেখিছে অলপ ব্ৰাউন কালাৰ হোৱালৈকে ভজা হ'ল। মই আৰু সেই কড়াইটোৱে বহালো আৰু ইয়াত মই তেল ঢালি দিম আৰু দিছো মই গোটা জিৰা আধা চামুচ আৰু 2টা দিছো মই তেজপাত আৰু দিছো 2টা শুকান জলকীয়া। এতিয়া এইখিনি অলপ গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিম আৰু এয়া দিছো মই পিয়াজ বটা, বেহৰ আৰু ধনিয়া বটাখিনিও একেলগে দিম ভাজিব। অলপ লৰাই দিছো। এয়া দিম মই আদা নহৰু বটাখিনি, এয়া দিম মই গোটা জিৰা বটাখিনি আৰু ফ্ৰেন্ডছ মই জিৰাৰ গুড়ি দিয়া নাই, জিৰাখিনি মই পিচি দিছো। এতিয়া দিম মই 1/2 চামুচ ধনিয়াৰ গুড়ি আৰু দিম 1/2 চামুচ ৰেড চিলি পাউডাৰ। এতিয়া মছলাখিনিৰ সৈতে ভালদৰে লাৰি দিম আৰু দিছো মই 1 চামুচ হালধিৰ গুড়ি। এতিয়া ভালদৰে লাৰি দিছো আৰু দিম মই সোৱাদ অনুযায়ী নিমখ দিছো মই 1 চামুচ। এতিয়া 1 চামুচ দিম গৰম মছলা। গৰম মছলাখিনিৰ সৈতে ধুনীয়াকৈ লাৰি দিছো আৰু অকমান পানী দিম। এতিয়া দেখিছে ফ্ৰেন্ডছ মছলাখিনিৰ এটা কি ধুনীয়া গাঢ়া টেক্সচাৰ হৈছে আৰু ইয়াৰে লগতে দিম মই আধা বাটি দৈ দিলে আৰু খাবলৈ মজা লাগে। দেখিছে ফ্ৰেন্ডছ দেখিছে তেলখিনি মছলাখিনিৰ সৈতে এৰিব ধৰিছে আৰু কি ধুনীয়া এটা পাৰফিউম ওলাইছে। মই আৰু অলপ পানী দিছো। এতিয়া পৰিমাণ অনুযায়ী মই পানী দিছো। মই পানী দিছো 3-4 কাপ আৰু এতিয়া মই আলুখিনি মছলাখিনিৰ সৈতে দিম। দেখিছে এতিয়া অলপ লাৰি দিছো। এতিয়া মই 10-15 মিনিটৰ বাবে ঢাকনিখন দিম। 10-15 মিনিট হৈছে এতিয়া ঢাকনিখন গুচাই চাম। দেখিছে ফ্ৰেন্ডছ কাৰিখিনি আমাৰ উতলি আছে। এতিয়া মই কেঁচা কলখিনি কাৰিখিনিৰ সৈতে দিম। মই 10 মিনিটৰ বাবে আৰু ঢাকনিখন দিম। 10 মিনিট হ'ল এতিয়া ঢাকনিখন গুচাই চাম। কলৰ কাৰি খাবৰ বাবে একেবাৰে ৰেডি হৈছে। দেখিছে ফ্ৰেন্ডছ একেবাৰে মাছৰ কাৰি নিচিনা যেন হৈছে। এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব
আৰু মই যদি কলৰ ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিলোঁ আৰু এটা নতুন ভিডিঅ'ত লগ পাম।